খুব ভাল লাগিছে। অসম চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড় বহুদিন আগতে নিমন্ত্ৰণ দিছিলে মোক, তেতিয়াই কৈছিলোঁ যে অসমত থাকিলে নিশ্চয় আহিম। আৰু ইয়াতে আহি এটা খুব ভাল অনুভৱ, কাৰণ চিকিৎসকসকলে ইমান ব্যস্ততাৰ মাজতো যে আৰু এই অনুষ্ঠানত বিশেষকৈ স্পষ্ট যে আকৌ তেওঁলোকে এই অনুষ্ঠানত ৰাখিছে, সেইকাৰণে মই তেওঁলোকক সমূহ কৰ্মকৰ্তাসকলক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ থাকিল। আৰু এখন অত্যাধুনিক ভলীবল পিচ আমাৰ 91 বেটছে সকলোৱে সহায় সহযোগিতাত এখন অত্যাধুনিক ভলীবল পিচ বনাই তৈয়াৰ কৰি উলিয়াইছে, আৰু নামটো খুব ভাল লাগিছে, স্পাইকছ ভেলি, যিহেতু মই ৰানিং কৰোঁতে স্পাইকছে পিন্ধো, মই বুলি নহয় সকলোৱে। গতিকে এই ভলীবল ইয়াৰ পৰাই যাতে ডক্টৰ হোৱাৰ লগতে এগৰাকী ভাল ভলীবল খেলিও যদি ওলাই অসমত যাতে নাম কৰে তাৰ কাৰণে মই আশা ৰাখিম। আৰু আজি আমাৰ যিটো আমাৰ যিখন কলেজ ফিল্ড প্লে'গ্ৰাউণ্ড আছিলে সেইখন নতুন নামাকৰণ কৰা হ'ল অসম চিকিৎসা মহাবিদ্যালয় ক্ৰীড়া আৰু সাংস্কৃতিক প্ৰকল্প। এই প্ৰকল্পটোৰ ভিতৰত আমাৰ এখন আটকধুনীয়া ভলীবল গ্ৰাউণ্ড আমাৰ 1991 বেটছে দিলে, আৰু এটা আটকধুনীয়া জিম, সেইটো আমাৰ 1982 বেটছে দিলে। তাৰপিছত আমাৰ এটা গেলাৰী দিলে 1975 বেটছে। তেনেকৈ আমাৰ প্ৰত্যেকটো বেটছবিলাকে, আৰু এটা আমাৰ যিটো আমাৰ মুকলি মঞ্চ, সেইটো 1989 বেটছে দিলে। সেইকাৰণে এটা এই গোটেই ক্ৰীড়া প্ৰকল্পটো এটা পুনৰ গঠন কৰা হ'ল, আৰু এই সোণালী দিনত আজি এই মহামিলন অনুষ্ঠান মহাভাৰত জয়ন্তীৰ আমাৰ আন্তৰ্জাতিক ইয়াতে সম্পন্ন ক্ৰীড়াবিদ শ্ৰীমতী হিমা দাসক আমাৰ মাজত পাই আমি সকলো আমাৰ ক্ৰীড়াপ্ৰেমী ৰাইজ অতিশয় উৎফুল্লিত হৈছে। আৰু অসম চিকিৎসা মহাবিদ্যালয়ৰ এটা ক্ৰীড়াৰ ইতিহাস আছে, সেই ইতিহাসৰ লগত বিশেষকৈ ভলীবল জড়িত আপোনালোকে জানি সুখী হ'ব। এবাৰ ইণ্টাৰমেডিকেল ভলীবল মিট অসমৰ আমাৰ কলেজ চেম্পিয়ন হৈছে, আৰু এই ভলীবল কোৰ্টখন পোৱাৰ পিছত আমাৰ ছাত্ৰ ছাত্ৰীসকল আৰু উন্নতমানৰ খেল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। মই তাৰ এই আপাহতে সকলো আমাৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ যিটো সমাৰোহ ঘটিছে মই তেখেতসকলক মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ, আশীষ জনাইছোঁ, যাতে আমি সকলোৱে মিলি আমাৰ এই ঐতিহ্যমণ্ডিত মহাবিদ্যালয়খন সকলো দিশত সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তুলিব পাৰোঁ। ধন্যবাদ।